ৱেলকাম বেক মহম্মদুৰ ব্লগছ। বৰ্তমান আপোনালোকক চেৰাপুঞ্জী শ্বিলঙৰ এপিছোড 7 দেখুৱাবলৈ ওলাইছোঁ আৰু বৰ্তমান আমি গৈ আছোঁ আপোনালোকক যিটো মৌচিমম কেভ, যিটো চেৰাপুঞ্জীৰ এটা গুহা। সেই গুহাৰ মই আগতে এটা ভিডিঅ' দিছিলোঁ, যদি আপোনাৰ চোৱা নাই চাব বিচাৰে, আজিৰ পৰা 1 বছৰমান আগতে গুহাৰ অৱস্থাটো কেনেকুৱা আছিল, ক'ভিডৰ সময়ত তেনেকুৱা মানুহৰ পৰিৱেশ কেনেকুৱা আছিল, যদি আপোনালোকে চাব বিচাৰে মই আই বটনত বা ডেস্ক্ৰিপশ্যনত লিংক দি দিছোঁ, আপোনালোকে যদি চাব বিচাৰে ক্লিক কৰি চাব পাৰে। কিন্তু বৰ্তমান আপোনালোকক যিটো পৰিৱেশ দেখুৱাম গুহাটোৰ ভিতৰত নাযাওঁ, আজি নগৈ আপোনালোকক বাহিৰৰ পৰা অলপ অলপ দেখুৱাম, ভিতৰত যাম, একেবাৰে A to Z ভিতৰলৈ নাযাওঁ। কাৰণ মই এটা ভিডিঅ' আগতে দিছোঁ, মানে A to Z গুহাখন দেখুৱালোঁ আপোনালোকক, ভিতৰত বহুত বোকা পানী, লেতেৰা গোন্ধ এটা থাকে, সেইকাৰণে মই তাত নাযাওঁ আজি। কিন্তু আপোনালোকক ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে গোটেইখিনি দেখুৱাব চেষ্টা কৰিম, য'ত যিটো আপোনাৰ আৰু চাওক আপোনালোকে চাব পাৰে। মোৰ চকুৰ সন্মুখত এটা ফুটবল আহিছে, পকাকৈ বনাই থৈছে, প্ৰকাণ্ড ডাঙৰ, চাওক আপোনালোকে চাব পাৰে, মোৰ কেমেৰাৰ সন্মুখত আহি আছে। আৰু ৰাস্তাৰ ভিউ, ৰাস্তা ঘাট চাওক, কিমান ধুনীয়া এটা প্ৰকৃতিৰ পৰিৱেশৰ মাজত, পাহাৰৰ ওপৰত ঘৰ ভাৰী, গাঁও অট্টালিকা, নগৰ চহৰৰ পৰিৱেশ আপোনালোকক অলপ অলপ দেখুৱাইছোঁ। আৰু ফাইনেলি আমি যিটো ঠাই, টুৰিষ্ট প্লেচ আছে, প্লেচত আহি পালোঁ, যিটো গুহা আছে, গুহাৰ কিবা বিৱৰণ দি আছে আমাৰ টুৰিষ্ট গাইডজনে, আপোনালোকে অলপ শুনি লওক। So the cave is 150 meter long and the entry fee is 30 per person and the time here will be 25 minutes. Thank you. A few moments later. Finally, আমি গাড়ীৰ পৰা নামি আহি যিটো গুহাৰ সন্মুখত ৰখি আছোঁ, 50 টকা টিকেট, আমি ভিতৰলৈ সোমাই যাম। আৰু যিটো ঠাইৰ মাৰ্কেট আছে, দোকান পোহাৰ আছে, নতুন নতুন কেইবাটাও দোকান হৈছে, সেইকেইটা আপোনালোকক অলপ অলপ দেখুৱাই দিছোঁ। আৰু এতিয়া আমি অলপ ভিতৰত যাম, ভিতৰত কি কি আছে গুহাটোৰ পৰিৱেশটো দেখুৱাম, আৰু আমি যিটো গাড়ীৰে আহিছোঁ সেইটো আপোনালোকক অলপ অলপ দেখুৱাইছোঁ। চাওক গাড়ীটো, এইটো জুম কৰি আপোনালোকক দেখুৱালোঁ। এতিয়া আমি এইটো গেডেৰ ভিতৰলৈ যাম আৰু ভিতৰৰ পৰিৱেশখিনি আপোনালোকক দেখুৱাম, কাৰণ মই আগতে দেখুৱাইছিলোঁ, সেইকাৰণে একেবাৰে ভিতৰত নাযাওঁ, কিন্তু ভিতৰত সোমাই অলপ আপোনালোকক দেখুৱাম। বলক এতিয়া আমি ভিতৰলৈ যাওঁ। A few moments later. টিকেট কাটি ভিতৰলৈ এণ্ট্ৰি কৰিলোঁ, ভিতৰলৈ সোমাই আহিলোঁ, আৰু সোমাই আহি আপোনালোকক ভিউটো দেখুৱালোঁ, গুহাৰ ফাৰ্ষ্ট ভিউখিনি দেখুৱাই আছোঁ, কাৰণ ভিতৰলৈ নাযাওঁ আৰু বহুত অসুবিধা হয়, কিবা এটা ঘোন্দাইছে, বোকা পানী থাকে, সেইকাৰণে ভিতৰলৈ নাযাওঁ, বাহিৰলৈ ওলাই আহিলোঁ। আৰু ওলাই আহি আপোনালোকক দোকান পোহাৰৰ পৰিৱেশখিনি অলপ অলপ দেখুৱাব বিচাৰিছোঁ। ভিজিট কৰি আহি ইয়াত কিবা শ্বপিং কৰিব পাৰিব, কিবা শ্বপ, কিবা বস্তু কিনিব পাৰিব, বিভিন্ন ধৰণৰ বস্তু আৰ্ট কৰি থোৱা হৈছে, আৰ্ট পিকচাৰ, তাৰপিছত বহুত ধুনীয়া ধুনীয়া ক্ষুদ্ৰ ক্ষুদ্ৰ কাঠেৰে বাঁহেৰে বনোৱা নতুন নতুন বস্তু পাব ইয়াত আপোনালোকে, বিভিন্ন ধৰণৰ আছে। মানে চেৰাপুঞ্জী যিমান টুৰিষ্ট প্লেচ আছে, ক'বলৈ গ'লে এটা কেৰেক্টাৰৰ দোকান গোটেইখিনি টুৰিষ্ট প্লেচত, যিবিলাক দোকান পোহাৰ আছে, মানে টুৰিষ্টসকল যিবিলাক আহে দূৰ দূৰণিৰ পৰা, বেলেগ ৰাজ্যৰ পৰা, বেলেগ দেশৰ পৰা, ইয়াৰ পৰা কিবা কিবি মেমৰিয়েল কিবা কিনি লৈ যাব পৰাৰ কিছুমান বস্তু আছে, বহুত ধুনীয়া ধুনীয়া। এইটোৱেই আছিল আজিৰ ভিডিঅ'টো। যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰি জনাব, আৰু ভুললে নিজ বুলি ক্ষমা কৰি কমেণ্টত সোধাই দিব, আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি। আৰু কেইবাটা টুৰিষ্ট প্লেচ দেখুৱাবলৈ বাকী আছে, আৰু 3-4টামান ভিডিঅ' আছে শ্বিলঙৰ, আপোনালোকে চাই থাকক। আহি আছে, তাৰপিছত পাব আপোনালোকে 7-star ৱাটাৰফল, ইকো পাৰ্ক, আৰু কিবা এটা আছে, আৰু 4টামান এপিছ'ড আছে, তেতিয়াই শ্বিলঙৰ ভিডিঅ' শেষ হৈ যাব। প্লিজ চাই থাকক।